হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আজি আকৌ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৰে? আশা কৰোঁ ভালে আছে চাগে, আৰু মোৰো বৰ্তমান ভালে। আৰু আজি চিকেন ৰেচিপি এটা বনাবলৈ বুলি লৈছোঁ। আপোনালোকে খালি ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সেইফালেকে চাই থাকিব মই কেনেদৰে কি কৰি বনাওঁ। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইবটো কৰি ল'ব, আৰু নতুনকৈ অহাসকলেও চেনেলটো ছাবস্ক্ৰাইবটো কৰি ল'ব। আৰু এতিয়া মই যাওঁ তেনেহ'লে বনাবলৈ, আপোনালোকে খালি ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সেইফালেকে চাই যাব। এইফালে এতিয়া মই ধুনীয়াকৈ পিঁয়াজকেইটা কাটি লৈছোঁ গোল গোলকৈ। চিকেনটো সিজি হোৱাৰ পিছত তাৰ লগত খাবৰ কাৰণে কাটি লৈছোঁ। এইফালে মোৰ কাটি হৈ গ'ল গোটেইকেইটা, গোটাকৈ চিকেন এটা লৈ লৈছোঁ। তাৰ ওপৰত এনেকৈ ময়দা অলপ ঢালি দিছোঁ গোটাই গোটাই ফ্ৰাই কৰিম কাৰণে। দুচামুচ দি দিছোঁ ময়দা, আৰু লগতে এতিয়া এইপিনে আদা নহৰু খুন্দি থোৱাখিনিও দি দিছোঁ। আদা নহৰুখিনি দিয়াৰ পিছত এইফালে এতিয়া মই মিট মছলা দি দিম। এইফালে মিট মছলা, তাৰপিছত দিছোঁ ধনিয়া, আৰু এইফালে ইয়াৰ ৰেড চিলি, এইপিনেতো মিট মছলা দি দিছোঁ, আৰু লগতে জিৰাও দি দিছোঁ। গোটেইখিনি মছলা দি হোৱাৰ পিছত এতিয়া ৰংটো উঠিবৰ কাৰণে লগতে মই কাশ্মীৰী ৰেড চিলিটো অলপমান দি দিম। এইফালে ইয়াৰ দি দিছোঁ, বহুত বেছি দিয়া নাই আৰু। এই মছলাখিনি দি কৰি হোৱাৰ পিছত এতিয়া গোটেইখিনি মানে মিক্স কৰি পেলাই সানি দিম, আৰু লগতে ইয়াক চয়া চচ দুচামুচ দি দিছোঁ। মিঠাতেল অকণমান দি দিছোঁ, আৰু এতিয়া গোটেইখিনি মানে গোটেই চিকেনটোত লগাকৈ গোটেই মছলাখিনি এতিয়া ধুনীয়াকৈ চিকেনটোত লগাই দিম সানি পেলাই। ইয়াত দেখিছেনে মই ধুনীয়াকৈ লগাই আছোঁ। আজি প্ৰথমবাৰৰ কাৰণে গোটাকৈ ফ্ৰাই কৰি পেলাই বনাই খাই চাম, আৰু খাবলৈ কেনেকুৱা বা হয় সেইটো নাজানো। আৰু এনেই বেলেগৰ ভিডিঅ'বিলাকতহে দেখোঁ খাবলৈতো ভাল হয় বুলি কয়, এতিয়া আৰু নিজে বনাই কৰি খাই চালেহে গম পাম কেনেকুৱা লাগে। এতিয়া মোৰ মছলাখিনি সানি কৰি হৈছেগৈ, আৰু সানি কৰি হোৱাৰ পিছত অলপমান দেৰি ঢাকি পেলাই থৈ দিম। এইফালে এইটো দেখিছেনে চিকেনটো অলপমান দেৰি ঢাকি থোৱাৰ পিছত এতিয়া উলিয়াই দিছোঁ বনাবৰ কাৰণে। আমি মানে বাহিৰতে বনাম সেইটো কাৰণে এতিয়া ধুনীয়াকৈ জুইকুৰা জ্বলাই লৈছোঁ। এইপিনে ধুনীয়াকৈ জ্বলি আছে দেখিছেনে। জুই জ্বলাৰ পিছত এতিয়া কেৰাহীখন পাতি দিছোঁ, আৰু কেৰাহীখন গৰম হোৱাৰ পিছত আৰু এতিয়া তেলটো ঢালি দিছোঁ। তেলটো মানে সৰহকৈ ঢালিছোঁ গোটাই ফ্ৰাই কৰিম যে সেইটো কাৰণে। এইপিনে এইটো চিকেনটো ৰেডি হৈ আছে। এইপিনে ইয়াত তেল গৰম হৈ আছে আৰু অলপ বাকী। তেলখিনি মানে ভালকৈ গৰম হ'লবলৈ দিছোঁ, নহ'লে বেয়া হ'ব যে সেইটো কাৰণে। তেলখিনি গৰম হোৱাৰ পিছত এতিয়া লাহেকৈ মই চিকেনটো দি দিছোঁ। নাজানো আৰু এতিয়া কেনেকুৱা বা হয়, আজি প্ৰথম টাইম বনাইছোঁ। তলৰ ছাইডটো এতিয়া ভালকৈ সিজিবলৈ দিওঁ, তাৰপিছত আকৌ অলপ দেৰিৰ পিছত লুটিয়াই দিম। লগালগ লুটিয়াই দিলে ভাগি যাব পাৰে ন, সেইটো কাৰণে তলৰ ছাইডটো এতিয়া ভালকৈ সিজি লওক, তাৰপিছত আকৌ লুটিয়াই দিম ইটো ছাইডে।
ব্ৰাঞ্চ লাগে জামুনিয়া লাগিব এতিয়া অলপ লুটিয়াই দিছোঁ এইটো চাইডে ইয়াত দেখিছেনে এইটো চাইড লুটিয়াই দিলোঁ কি ধুনীয়া ৰঙা হৈ গৈছে লুটিয়াই কৰি হোৱাৰ পিছত এতিয়া মই জুইটো অলপমান কমাই দিছোঁ নহ'লে বহুত বেছি হ'বলৈ মানে পুৰি যাব যে সেইটো কাৰণে জুইটো অকণমান কমাই দিছোঁ মানে কমটি জুইতে বনাম আৰু গোটেইবোৰ মানে ফেন ফেন হৈ গৈছে ময়দাখিনি দিয়াৰ কাৰণে হৈছে চাগে চাওকচোন কেনেকুৱাকৈ ফেন ফেন হৈ গৈছে গোটেই মই কেনেদৰে বনাই আছোঁ আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু অলপ মৰম দিব তেতিয়াহে মই আগবাঢ়ি গৈ থাকিব পাৰিম আৰু আপোনালোকলৈও তেতিয়া মই ভাল ভাল আৰু ভিডিঅ' লৈ আহিব পাৰিম আগলৈ চব চাইডে সিজিবৰ কাৰণে অলপ লুটিয়া বগৰাই দিছোঁ আৰু সিজিবলৈ আৰু অলপ বাকী বেছি টাইম নাই আৰু আৰু দেখি পেলাহেনি খাওঁ খাওঁ লাগিয়ে আছে A few moments later. আৰু ফাইনেলি আমাৰ ইয়াৰ চিকেন ৰেডি হৈ গ'ল আৰু উঠনি কাটি লোৱা গোল গোলকৈ কাটি লৈছিলোঁ যে পিঁয়াজখিনি সেইখিনি ইয়াত দি দিছোঁ এতিয়া আৰু এতিয়া খাম আৰু আপোনালোকে চাই থাকিব খালি আৰু এতিয়া এইফালে আমাৰ বনাই কৰি হৈ গ'ল আৰু খাবলৈ লৈছোঁ এইফালে ভাত লৈ লৈছোঁ ভাত আৰু দালি তাপা এইফালে শুকান জলকীয়া খুন্দি লৈছোঁ তাৰপিছত এইফালে চিকেনটো দেখিছেনে ধুনীয়াকৈ পিঁয়াজ চিয়াজ কাটি গৈ লৈছোঁ আৰু খাই লওঁ তেনেহ'লে এতিয়া আৰু আজি চিকেনটো বনাই কৰি খাই মেলি হৈ গ'ল আৰু খাই বহুতেই ভাল লাগিলে ভাতৰ লগতে খালোঁ আৰু কেনেদৰে বনালোঁ আপোনালোককতো দেখুৱালোৱে ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব অন্য এটা ভিডিঅ'ত আকৌ লগ পাম আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ।